गुड मर्निंग स्टूडेंट्स वन्स अगेन वेलकम बैक टू द क्लास आज आमी अरण्य यात्रा पाठटर एक बारे अंतिम पर्याय आलोचना करिम किन्तु तार आगते लास्ट क्लास नतुन नतुन विपद ए अध्यायटर जिखिनि कथा आलोचना करिसिलोँ हेखिनि पुनर एबार समुगै रिकेप करि लम बोलासुँ आरो लास्ट क्लास आमी पाइसिलोँ जे पल आफ्टार बारो हौरभे कोनेओ गम नोपोवाकै हिहँति बिललै फुरिबलै गल आरो बिलर मजत हिहँति नाउखन लै मेटेकार मजत लागि धरिल अवशेषत जेतिया नावखनेर पानी सुमाबले धरिले तेओलोके कोनेओ जेहेतु हातरिब ना जानिसिल गतिके भय खाय तेओलोके गगन फाली सियरिबले धरिले मरण कातर सियर मारिबले धरिले आरो ताके हुनि मास मारिबले जा केजनिमान सुवालिये तेओलोकक उद्धार करि आनिले आरो जेतिया गेस्ट हाउसत ए कथाखिनि शिक्षक शिक्षयित्रीहते गम पाले तेओलोके प्रथमे गालि गालाज नापारि परिष्कार कपड़ पिंधिबले दिले गरम गाखिर खाय तेओलोकक आराम करिबले दिले आरो बाकी सकल छात्र छात्रिये ऊर एन गाँव फुरीबले गल तार पिछत राति खुआर समय जी जन प्रधान शिक्षक दलपति हजरीका सर आसिल तेखेते घोषणा करिले जे तेओलोकर एक कार्यटर कारणे पल आफ्टार फटर एक कार्यटर कारणे तेओलोके बाकी जिकिटा दिनर बाकी दिनटर जी कार्यसूची आसिल हे कार्यसूची बातिल करि तेओलोके उभति जोवार चिंता करिसे आरो एक कथाटोत पाहिये খুব সুন্দরকৈ স্যারসকলক স্যার বাইদেউসকলক বুঝাই কলে যে কেবল কেইজনমান ছাত্র ছাত্রীসকলক ছাত্র ছাত্রীর কারণে বাকি ছাত্র ছাত্রীসকলে কিয় নিজের ভ্রমণটো আধুরা করে পেলাই ঘুরে যাব লাগিব গতিকে কেইজনমানৰ কারণে বাকি সকলক শাস্তি দিয়াটো উচিত নহব গতিকে সেই তিনিজন ছাত্রক মাত্র লগত নিনি বাকি সকলক লৈ যাব লাগে বুলি পাহিয়ে কলে আর তাইৰ কথাত সকলো ছাত্র ছাত্রীয়ে সহযোগ করলে তাই সমর্থন করলে তাৰপিছত অবশেষত হাজৰিকা ছাৰ আৰু বাকীসকলে তেতিয়া পিছত পল আফ্টাৰহঁতৰ কথা শুনি পল আফ্টাৰহঁতে স্বীকাৰ কৰিলে যে সিহঁতৰ ভুল হৈছিল গতিকে সিহঁতৰ ভুলৰ শাস্তিস্বৰূপে যাতে বাকীসকল ছাত্ৰ ছাত্ৰীৰ কাৰ্যসূচী বাতিল নকৰে তাৰ বাবে পল আফ্টাৰ বাৰু সৌৰভে অনুৰোধ জনালে আৰু অৱশেষত ডিনাৰ শেষৰ পিছত তেওঁলোকে আলোচনা কৰি পেলাই ছাত্ৰ ছাত্ৰীসকলক জনালে যে তেওঁলোকে এটা চৰ্তত আফ্টাৰ ভৈৰৱহঁতকো লগত লৈ যাব ফুৰিবলৈ কিন্তু এই চৰ্তটো আছিল যে তেওঁলোকে গোটেই ভ্ৰমণত যিখিনি ভুল কৰিছিল গোটেই সমগ্ৰ বৃত্তান্ত সামৰি তেওঁলোকে এখন ৰচনা লিখিব লাগিব তেতিয়াহে লগত লৈ যাব আৰু এই কথাত আফ্টাৰ ভৈৰৱ আৰু পলে সমৰ্থন জনালে আৰু তেওঁলোকে ক'লে যে ঠিক আছে তেওঁলোকে ৰচনাখন লিখিব আৰু তেওঁলোকে লগত লৈ যোৱাৰ বাবে শিক্ষক শিক্ষয়িত্ৰীসকলক ধন্যবাদ জনালে তাৰ পিছৰ কাহিনীখিনি আজি আমি পাম গতিকে বলাচোন আমি পলম নকৰি এইখিনি আৰম্ভ কৰোঁ আৰু তোমালোকে পেজ নাম্বাৰ 76ৰ সেই ভালেই সকলো ভাল এই দফাটো চাই যাবা কাজিৰঙা অৰণ্য পৰিভ্ৰমণ কৰি উভতি আহোঁতে দুপৰীয়া হৈছিল তাৰমানে তেওঁলোকক এদিনাৰ প্ৰগ্ৰামটো আছিল কাজিৰঙা ফুৰিবলৈ লৈ গ'ল ছাত্ৰ ছাত্ৰীসকল গাড়ীৰে গৈছিল যদিও কিছুমান ছাত্ৰ ছাত্ৰীক ইচ্ছা অনুযায়ী হাতীৰ পিঠিত উঠি চাবলৈকো শিক্ষকসকলে অনুমতি দিলে ইচ্ছা অনুযায়ী মানে ইচ্ছা অনুসৰি হাতীৰ পিঠিত উঠা স্পৰ্শ কৰা ছাত্ৰ ছাত্ৰীবোৰে হাতীৰ ওচৰলৈ যাবলৈ ভয় কৰাসকলক ক'লে হাতীৰ গাটো সহ তাপিছে বৰ মৰমীয়াল খুৰীৰে আমাক মৰম কৰিলে হাতী আমাৰ কোনোদিনে শত্ৰু নাছিল পিছে আমি মানুহবোৰে হাতী বাঘ থকা ঠাইবোৰ দখল কৰি পেলাইছোঁ বাবে সিহঁতৰ খাবলৈ থাকিবলৈ নোহোৱা হৈছে কোনো বন্য জন্তুৱে আমাক অপকাৰ কৰিবলৈ নাযায় আমি মানুহে সিহঁতক অপকাৰ কৰোঁ আৰু খং তোলোঁ বাবে সিহঁতে আত্মৰক্ষাৰ বাবে আক্ৰমণ কৰে মানুহক সেয়েহে তোমালোকে বন্য জীৱ জন্তুক শত্ৰু বুলি কেতিয়াও নাভাবিবা ৰঞ্জিত হাজৰিকা ছাৰে এই কথাখিনি ব্যাখ্যা কৰি পেলাই ক'লে আৰু এই কথাটো একেবাৰে সঁচা তোমালোকে নিশ্চয় আজিকালি নিউজবিলাক চালেও দেখিবা যেতিয়া হাতী মানুহৰ সংঘাত হয় বা মানুহ থকা অঞ্চললৈ পাহাৰীয়া এলেকাৰ পৰা বা অৰণ্যৰ পৰা বাঘ তাৰপিছত তোমাৰ হৰিণা আদি ওলাই আহে কিয় অৰণ্যত তেওঁলোকে প্ৰচুৰ পৰিমাণে খাদ্য নোপোৱাৰ বাবে মানুহে যিহেতু অৰণ্যবিলাক কাটি ধ্বংস কৰি পেলাইছে মানুহে অৰণ্যবিলাক দখল কৰি পেলাইছে সেয়েহে সিহঁতি খাদ্যৰ সন্ধানত মানুহ থকা অঞ্চললৈ ওলাই আহে আৰু তেতিয়া মানুহে কি কৰে মানুহে সিহঁতক মাৰি পেলায় অতি নিষ্ঠুৰভাৱে গতিকে এবাৰ ভাবি চাবাচোন তোমালোকে অন্যায় আচলতে কোনে কৰিছে বাৰু মানুহে নে জীৱ জন্তুবোৰে প্ৰকৃততে ছাৰ গড় কিয় কাজিৰঙাতে থাকে অষ্টম শ্ৰেণীৰ মানসীয়ে প্ৰশ্ন কৰিলে গড় গোটেই বিশ্বতে আছে নানা অৰণ্যত পিছে কিছুমান গড় দুটা সৰ্গৰ এটা সৰ্গৰ গড় সৰ্বাধিক পোৱা যায় অসমত পবিতৰা মানাহ ওৰাং এইবোৰ অৰণ্যতো কম বেছি পৰিমাণে গড় আছে
কাজিরঙা গড়ৰ বসতি স্থল বোলা হয় কাৰণ ইয়াত গড় সৰ্বাধিক। ছাৰে উত্তৰ দি যোৱাৰ মাজতে আফতাবে সুধিলে, ছাৰ কোনে বাৰু চিনি পালে প্ৰথমে এইটো গড় বুলি? ইমান হাবিৰ মাজলৈ গড় চাবলৈ কোন আহিছিল প্ৰথমতে? এইবাৰ মালবিকা বাইদেৱে হাঁহি মাৰি ক'লে, বঢ়িয়া প্ৰশ্ন আফতাব, এটা গল্প ক'ম মই এতিয়া। 1826 চনত ইয়ানডাবু সন্ধি হৈছিল, তাৰ পাছতহে কাজিৰঙা হাবিৰ কাষে কাষে মানুহৰ গাঁও বহিছিল। এতিয়া তোমালোকে ইয়ানডাবু সন্ধিৰ বিষয়ে জানানে? সেই সময়ত অসমত আহোম ৰাজত্বকাল চলিছিল, আহোম ৰজাসকলে ৰাজত্ব কৰিছিল আৰু সেই সময়তে কিবা এটা ভুলবশতঃ আহোম সৈদৰে কেইজনমান মন্ত্ৰীয়ে, বদন চন্দ্ৰ বৰফুকন বুলি কয়, তেওঁ মান দেশৰ পৰা, ব্ৰহ্ম দেশৰ পৰা তাৰমানে মানসকলক আনিলে আৰু মান সেনাই অসমলৈ আহি কি কৰিলে, তেওঁলোকে গোটেই চব এফালৰ পৰা মাৰি কাটি শেষ কৰি নিবলৈ ল'লে। তেতিয়া উপায় নাপায়, যিকেইজন অৱশিষ্ট আহোম ৰজা আছিল তেওঁলোকে মানৰ এই অত্যাচাৰৰ পৰা হাত সাৰিবলৈ ব্ৰিটিছৰ সহায় বিচাৰিলে আৰু ব্ৰিটিছে সেই মানসকলক হৰুৱাই ইয়ানডাবু নামৰ ঠাইখনত এক সন্ধি কৰিলে আৰু সেই সন্ধি হৈছিলে 1826 চনত, যাক আমি ইয়ানডাবু ট্ৰিটি বুলি কওঁ। আৰু সেই ট্ৰিটি অনুসৰিয়ে মানসকলে তেওঁলোকে অসমৰ পৰা উভতি গৈছিল। এতিয়া 1826 চনত ইয়ানডাবু সন্ধি হৈছিল, তাৰ পাছতহে কাজিৰঙা হাবিৰ কাষে কাষে মানুহৰ গাঁও বহিছিল। কিয় বহিছিল এইটো এটা কাৰণ আছে, অসম বুৰঞ্জীত মানৰ আক্ৰমণৰ কথা পাবা। এনে আক্ৰমণৰ পৰা বাচিবলৈ মানুহ পলাই আহি হাবিত আশ্ৰয় লৈছিলহি। ভাৰত স্বাধীন হোৱাৰ আগেয়ে ইংৰাজৰ শাসন আছিল, তেতিয়া কাজিৰঙাত চিকাৰ কৰিবলৈ ইংৰাজসকল গৈছিল। পিছে এবাৰ ব্ৰিটিছ ভাইচৰয় লৰ্ড কাৰ্জনৰ পত্নী মেৰী কাৰ্জনো আহিছিল কাজিৰঙাৰ জীৱ জন্তু চাবলৈ। লগত গৈছিল কাজিৰঙাৰ এখন গাঁৱৰ বাসিন্দা মানে হ'ল গাঁৱত বাস কৰা লোক, বাপীৰাম হাজৰিকা, যি নিগনা চিকাৰী নামে জনাজাত আছিল, এজন ব্যক্তি আছিল ওচৰৰে কাজিৰঙাৰ এখন গাঁৱৰ। আৰু তেখেতৰ নামটো আছিল আচলতে বাপীৰাম হাজৰিকা, কিন্তু তেওঁ মানুহৰ মাজত নিগনা চিকাৰী হিচাপেহে জনাজাত আছিল। নিগনা চিকাৰী ভাল হাতী মাউত আছিল। এতিয়া যিজন ব্যক্তিয়ে হাতী চলায় তেওঁক মাউত বুলি কোৱা হয় আৰু নিগনা চিকাৰী আচলতে এগৰাকী মাউত আছিল। এই নিগনাই প্ৰথম লেডি কাৰ্জনক গড় দেখুৱালে। কেতিয়াও নেদেখা এনেবিধ জন্তু কাজিৰঙাত দেখি আহি লেডি কাৰ্জনে এই প্ৰাণীবিধ আৰু লগতে কাজিৰঙা অৰণ্য সংৰক্ষণ কৰিবলৈ লৰ্ড কাৰ্জনক অনুৰোধ কৰিলে। পাছত কেইবাটাও পৰ্যায়ত কাজিৰঙা বনাঞ্চল সংৰক্ষণৰ পৰ্যায়লৈ গৈ বিশ্ব ঐতিহ্য ক্ষেত্ৰ হ'ল। কাজিৰঙাৰ প্ৰথম ভাৰতীয় তথা অসমীয়া বন বিষয়াজন আছিল মহীচন্দ্ৰ মিৰি। খুব ইম্পৰ্টেণ্ট এটা পইণ্ট, তোমালোকে মনত ৰাখিবা। আনকি তোমালোকে যদি পিছলৈ যেতিয়া কম্পিটিটিভ এক্সামবিলাক দিবা তেতিয়াও কিন্তু এই প্ৰশ্নটো আহে। প্ৰথম অসমীয়া বন বিষয়াজনৰ নাম আছিল মহীচন্দ্ৰ মিৰি। তেওঁ কাজিৰঙাৰ গড় আমেৰিকাৰ যুক্তৰাষ্ট্ৰৰ চিৰিয়াখানালৈ পঠিয়াই কাজিৰঙা অৰণ্য যে গড়ৰ বসতিস্থল এই কথা সমগ্ৰ জগতকেই প্ৰথম জনালে। বিশ্বৰ মানচিত্ৰত কাজিৰঙাক চিনাকি কৰি দিয়া প্ৰথম ব্যক্তিগৰাকী হ'ল মহীচন্দ্ৰ মিৰি। তোমালোকে কাজিৰঙা অৰণ্যৰ সৈতে জড়িত ইতিহাস সদায় মনত ৰাখিবা আৰু এই মহীচন্দ্ৰ মিৰিৰ প্ৰথম পদক্ষেপৰ বাবেই তেওঁই প্ৰথম পদক্ষেপ লৈছিল কাজিৰঙাখনক এখন ৰাষ্ট্ৰীয় উদ্যানৰ পৰ্যায়লৈ লৈ যোৱাৰ বাবে। গতিকে এই মহীচন্দ্ৰ মিৰি আমাৰ বাবে সদায় স্মৰণীয়, তেওঁক আমি মনত ৰখাটো প্ৰয়োজন। ছাত্ৰ ছাত্ৰীসকলৰ ভোক লাগিছিল। দুপৰীয়া ভাত পানী খোৱাৰ পাছত সকলোকে পুনৰ উভতনি যাত্ৰাৰ বাবে সাজু হ'বলৈ কোৱা হ'ল। শিক্ষকসকলে সকলোৰে ফটো তুলি দিয়াৰ উপৰিও দলীয় ফটো কেইবাখনো তুলিলে। এই ফটোবোৰে প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীৰ হাতত দিয়া হ'ব বুলি হাজৰিকা ছাৰে ক'লে। এতিয়া একেবাৰে শেষৰ অধ্যায়টোত আমি উপনীত হৈছোঁহি সুন্দৰ স্মৃতিৰে উভতনি যাত্ৰা। বাছত উঠাৰ আগে আগে সকলো ছাত্ৰ ছাত্ৰীকে সমবেত হ'বলৈ শিক্ষকসকলে ক'লে। সমবেত হোৱা মানে একেলগ হোৱা। লগত অনা বস্তু যাতে এৰি থৈ নাযায় তাৰ বাবে বেগ পুনৰ পৰীক্ষা কৰিবলৈ দিয়া হ'ল। সমবেত ছাত্ৰ ছাত্ৰীসকলক উদ্দেশ্য কৰি এই যাত্ৰাৰ দলপতি হাজৰিকা ছাৰে ক'বলৈ আৰম্ভ কৰিলে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এই যাত্ৰা ভাল পালানে? পালোঁ, বৰ ভাল লাগিল। সকলোৱে সমস্বৰে চিঞৰি উঠিল। সমস্বৰে মানে একেলগে চিঞৰি উঠা। এই যাত্ৰাৰ পৰা পোৱা তিনিটা প্ৰধান শিক্ষা কোনোবাই ক'ব পাৰিবানে? ল'ৰা ছোৱালীবোৰ মনে মনে ৰ'ল। পাহিয়ে কিছুপৰৰ পাছত মাত লগালে, নিজে কৰিব পৰা কামসমূহ নিজেই কৰিব লাগে, আনে কৰি দিব বুলি বাট চাব নালাগে।
তাৰ পিছত গছ বন গছ হল বনৰ জীৱজন্তু আৰু মানুহৰ বন্ধু আমি গছ নহলে জীয়াই থাকিব নোৱাৰিম বিদিশাই কলে লৰা আৰু ছোৱালী সকলো সমান আমাক কেইবাজনী আমাক ছোৱালী কেইজনীয়ে উদ্ধাৰ নকৰা হলে আজি কাজিৰঙাই নেদেখিলোহেঁতেন পলে কওঁ নকওঁকৈ কথাষাৰ কোৱাৰ লগে লগে সকলোৱে গীৰ্জনী মাৰি হাঁহি দিলে গীৰ্জনী মাৰি হঁহা মানে একেলগে সমস্বৰে খুব ডাঙৰকৈ হঁহা আৰু আৰু আত্মৰক্ষা কৰিব নাজানিলে মৰ হাঁহ দেখুওৱা মূৰ্খৰ কাম আফতাবে ক'লে হাঁহি হাঁহি তাৰমানে সিহঁতি নিজৰ নিজৰ এক্সপিৰিয়েঞ্চ কৈ আছে দলীয়ভাৱে ক'ৰবালৈ গ'লে অনুশাসন শৃংখলা মানি চলাটো জৰুৰী কথা সৌৰভে ক'লে আৰু এই তিনিজনেই আছিল ছাত্ৰ যিকেইজনে নিয়ম ভংগ কৰি বিলত ফুৰিবলৈ গৈছিল গতিকে তেওঁলোকে যি বিপদৰ মুখামুখি হৈছিল সেই বিপদৰ পৰা তেওঁলোকে এটা শিক্ষা পালে আৰু যিটো শিক্ষা নেকি তেওঁলোকৰ গোটেই জীৱনভৰ মনত থাকিব ৰ'বা ৰ'বা তোমালোকক তিনিটা শিক্ষাৰ কথাহে সুধিছিলোঁ বেছিহে শিক্ষা পালা দেখোন আমি বৰ ভাল পাইছোঁ প্ৰকৃততে তোমালোকৰ মনত আত্মবিশ্বাস বঢ়াবলৈ এই অৰণ্য যাত্ৰাৰ আমি পৰিকল্পনা কৰিছিলোঁ পাঠ্যপুথিয়ে দিব নোৱাৰা জ্ঞান ফুৰা চকা কৰিলে পাব পাৰি তোমালোকক ধন্যবাদ তোমালোক আমাৰ বিদ্যালয়ৰ ভৱিষ্যত দেশৰ ভৱিষ্যত হাজৰিকা ছাৰ আৱেগিক হৈ পৰিল এইবাৰ সকলো বাছত উঠিল সকলোৱে পাছলৈ উভতি চাই হাত জোকাৰিলে আৱাসস্থলৰ চন্তৰীসকললৈ বাছ চলিল সন্ধিয়া সময়ৰ পাছত সকলো ঘৰ পাবগৈ লাগিব এক নীৰৱতা বিৰাজ কৰিলে বাছৰ ভিতৰত সকলোৱে যেন কঢ়িয়াই অনা সুন্দৰ সময়খিনিৰ স্মৃতি মনৰ মাজত বিচাৰিবলৈ আৰম্ভ কৰিলে প্ৰথম কথা তেওঁলোকে দিনৰ দিনটো ফুৰি ভাগৰুৱা হৈ আছিল আৰু দ্বিতীয় কথা কোনে কি পালে নাপালে সেই সকলোবিলাক স্মৃতি ৰোমন্থন কৰি কৰি তেওঁলোকে ঘৰলৈ ঘূৰি অহাৰ ওপৰত বাছত সকলো নিমাত নিস্তব্ধ হৈ মনে মনে নিজৰ নিজৰ স্মৃতিত ডুব গ'ল প্ৰিয় ছাত্ৰ ছাত্ৰীসকল এইখিনিয়ে আছিল অৰণ্য যাত্ৰা পাঠটোৰ মূল কথা আৰু একেবাৰে শেষৰ অধ্যায় দুটাত আমি পালোঁ কেনেকৈ তেওঁলোকে কাজিৰঙা ফুৰিবলৈ গ'ল আফতাব সৌৰভ আৰু পলে কেনেকৈ নিজৰ নিজৰ অভিজ্ঞতাৰ কথা বৰ্ণনা কৰিলে আৰু অৱশেষত তেওঁলোকে কেনেদৰে মহেশচন্দ্ৰ মিৰিৰ কথা আমি গম পালোঁ কাজিৰঙাক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰাত মহেশচন্দ্ৰ মিৰিৰ যে অৱদান আছিল সেইখিনি কথা আমি গম পালোঁ লগতে আমি গম পালোঁ লৰ্ড কাৰ্জনৰ পত্নী যে মেৰী কাৰ্জন ফুৰিবলৈ আহিছিল আৰু তেওঁৱেই প্ৰথমে গড় সংৰক্ষণৰ বাবে প্ৰথম মাত মাতিছিল সেই কথাও আমি জানিব পাৰিলোঁ আৰু মহেশচন্দ্ৰ মিৰিয়ে যে গোটেই বিশ্বজগতকে অসমৰ কাজিৰঙাৰ লগত পৰিচয় কৰাই দিছিল সেই কথাও আমি জানিব পাৰিলোঁ গতিকে আজিলৈ আলোচনা কৰা কথা ইমানখিনিয়ে আমি ক্লাছটো সামৰিব লাগিব তোমালোকক এই পাঠটোৰ যিমানখিনি কঠিন প্ৰশ্ন আছিল সেই প্ৰশ্নখিনিৰ উত্তৰ দি দিয়া হ'ব গতিকে তোমালোকক আৰু লগতে তোমালোকক কেইটামান হোমৱৰ্কো কৰিবলৈ দিয়া হ'ব তোমালে সেইখিনি সুন্দৰকৈ কৰিবা আৰু নিৰ্দিষ্ট তাৰিখত ছাবমিট কৰিবা তেতিয়াহ'লে আজিলৈ আমি ক্লাছটো ইমানতে সামৰিছোঁ নেক্সট ক্লাছত পুনৰ লগ পাম আজিলৈ ইমানতে থেংক ইউ